নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকে জিকেল অসম লোকসেৱা আয়োগৰ ফালৰ পৰা আহিছে এটা অতি গুৰুত্বপূৰ্ণ আপডেট এ পি এছ চিৰ অধীনত অনুষ্ঠিত হোৱা বিভিন্ন পৰীক্ষা তাৰোপৰি দুহেজাৰ বিছ চনৰ চি চি ই অৰ্থাৎ কম্বাইণ্ড কম্পিটিটিভ এক্সাম বা সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত যিসকলে অৱতীৰ্ণ হ'ব বিচাৰিছে যিসকলে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে এই আপডেটটো অতি জৰুৰী আজি এ পি এছ চিৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে এখন প্ৰেছ ৰিলিজ ইয়াতে কোৱা হৈছে বহুকেইটা ইম্পৰ্টেণ্ট কথা সবিশেষ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব ভাল লাগিলে লাইক কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো আৰম্ভ কৰিছোঁ ছ' এইখন হৈছে প্ৰেছ বিজ্ঞপ্তি অসম লোকসেৱা আয়োগৰ ফালৰ পৰা জাৰি কৰা অসম লোকসেৱা আয়োগৰ শেহতীয়া পদক্ষেপ ইয়াতে কি লিখিছে ৰাজ্যিক পৰ্যায়ৰ ভিন ভিন চৰকাৰী বিভাগত মেধা দক্ষতা অভিজ্ঞতাৰ ভিত্তিত উপযুক্তসকলক সেৱা আগবঢ়োৱাৰ নিমিত্তে বাছনি কৰি অহা অসম লোকসেৱা আয়োগে সম্প্ৰতি কেইবাটাও দিশত নতুন পদক্ষেপ গ্ৰহণ কৰিছে তাৰ ভিতৰত সাম্প্ৰতিক কালৰ কৰোণা মহামাৰীৰ অতি সংক্ৰমণৰ মাজতো আয়োগে অতিশয় তৎপৰতাৰে সাময়িকভাৱে স্থবিৰ হৈ থকা বিভিন্ন পৰ্যায়ৰ সাক্ষাৎকাৰ লিখিত পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ উদ্যোগ লোৱাটো অন্যতম পৰীক্ষা ব্যৱস্থাটোৰ প্ৰয়োজনীয় সংস্কাৰ সাধনৰ উপৰিও আয়োগে নিযুক্তি প্ৰত্যাশী প্ৰাৰ্থীসকলৰ সুবিধাৰ্থে অনলাইন আবেদনৰ ব্যৱস্থাটোক ইতিমধ্যে সক্ৰিয় কৰি তুলিছে উল্লেখ কৰা প্ৰয়োজন যে ডাক যোগে পঠাবলগীয়া হোৱাৰ ফলত পূৰ্বতে প্ৰাৰ্থীসকলৰ দৰ্খাস্তবোৰ বহুদিনলৈ ডাকঘৰতে পৰি থাকিবলগীয়া হৈছিল তেনে অসুবিধা এই অনলাইন ব্যৱস্থাটোৱে দূৰীভূত কৰিব কেন্দ্ৰীয় লোকসেৱা আয়োগৰ সমপাঠ্যক্ৰমত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰিবলৈ লোৱা সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা দুহেজাৰ বিছৰ লগতে আন আন পৰীক্ষাসমূহতো এই অনলাইন আবেদনৰ ব্যৱস্থা প্ৰযোজ্য হোৱাৰ জৰিয়তে বাছনি প্ৰক্ৰিয়াক অধিক ক্ষীপ্ৰ কৰি তুলিব বিচৰা হৈছে আয়োগৰ আন এক নতুন সংযোজন হৈছে প্ৰাৰ্থীৰ বাবে নিৰ্দিষ্ট কৰা আবেদন পত্ৰ আৰু নিৰ্দেশাৱলীত ইংৰাজী ভাষাৰ লগতে অসমীয়া ভাষাৰ সংযোগকৰণ উল্লেখযোগ্য যে ইতিমধ্যে আয়োগৰ দ্বাৰা দুহেজাৰ ওঠৰৰ সংযুক্ত প্ৰতিযোগিতামূলক প্ৰধান লিখিত পৰীক্ষাটোৰ ফলাফল প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে আৰু মহামান্য উচ্চ ন্যায়ালয়ৰ সকাৰাত্মক নিৰ্দেশৰ লগে লগেই ফলাফল ঘোষিত কৰা আৰু সেই অনুসাৰে সাক্ষাৎকাৰৰ ভিত্তিত বাছনিৰ চূড়ান্ত তালিকা শীঘ্ৰে সম্পাদন কৰি অসমৰ অসামৰিক সেৱাৰ ক্ষেত্ৰখনলৈ সময়োপযোগী অৰিহণা আগবঢ়াব পৰা যাব বুলি আশা প্ৰকাশ কৰা হৈছে সচিব অসম লোকসেৱা আয়োগ জৱাহৰ নগৰ খানাপাৰা গুৱাহাটী সাত আঠ এক শূন্য দুই দুই চ' আজি এইখন আপডেট ওলাই আহিছে দুটা খবৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা দুহেজাৰ বিছ অৰ্থাৎ চি চি ইৰ লগতে অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষা বা অন্যান্য যিসমূহ ডিপাৰ্টমেণ্টেল এক্সাম হয় বা যিসমূহ পৰীক্ষা অনুষ্ঠিত কৰে এ পি এছ চিয়ে এতিয়াৰে পৰা অনলাইন আবেদন গ্ৰহণ কৰিব আপোনালোকে মন কৰিব আগতে আবেদনসমূহ অফলাইন আছিল যাৰ বাবে বহু দেৰি হৈ গৈছিল কিন্তু এইবাৰৰ পৰা অনলাইন ব্যৱস্থা গ্ৰহণ কৰিব আৰু লগতে ফৰ্মসমূহত ইংৰাজী ভাষাৰ লগতে অসমীয়া ভাষাও থাকিব দুটা আপডেট ওলাই আহিছে আৰু ভাল খবৰ বুলি ক'ব পাৰি যিসকলে এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপেৰেশ্যন চলাই আছে তেওঁলোকে কিন্তু এই জাননীখন গুৰুত্ব সহকাৰে লওক কাৰণ এ পি এছ চিৰ ফালৰ পৰা বহুখিনি কাম আগবাঢ়িছে দুহেজাৰ বিছ চনৰ যিটো কম্বাইন কম্পিটিটিভ এক্সাম তাৰ ন'টিফিকেশ্যন খুব সোনকালেই আহিব আপোনালোকে প্ৰস্তুতি চলাই যাওক এ পি এছ চিৰ পুৰণি প্ৰশ্ন কাকতৰ আলোচনা সম্পৰ্কে আমাৰ বহু ভিডিঅ' আছে আপোনালোকে চাব পাৰে আমি লিংক দি দিম ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ